ৰাম মন্দিৰত ভক্তৰ অভাৱনীয় ভিৰ। পুৱতি নিশা তিনি বজাৰে পৰা মন্দিৰ দৰ্শনৰ বাবে মন্দিৰ প্ৰাংগণত ভিৰ কৰে হাজাৰ হাজাৰ লোকে। প্ৰচণ্ড শীতকো নেওচি সকলোৰে আশা ৰাম মন্দিৰ দৰ্শন, ৰামলালাৰ আশীষ লোৱা। প্ৰচণ্ড ভিৰ তথা দৰ্শনাৰ্থীক নিয়ন্ত্ৰণৰ বাবে লাঠি চালনা কৰিবলৈ বাধ্য হ'ল আৰক্ষী। সোমবাৰে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হ'ল। প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত ভাগ ল'লে আমন্ত্ৰিত প্ৰায় 8000 অতিথিয়ে। কিন্তু প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বৰে পৰা অযোধ্যাত বাহৰ পাতিছিল কেইবা লাখ লোকে। প্ৰাণ প্ৰতিষ্ঠাৰ পাছতেই সোমবাৰেই মন্দিৰৰ প্ৰাংগণত সমবেত হৈছিল বহু লোক। নিশা ভৰি পৰিছিল মন্দিৰলৈ যোৱা ৰামপথ। কিন্তু ৰাম মন্দিৰৰ সুৰক্ষা বেষ্টনী গঢ়ি তোলা আৰক্ষীয়ে জনালে মঙলবাৰেহে সাধাৰণ লোকৰ বাবে খোলা হ'ব ৰাম মন্দিৰৰ দুৱাৰ। সোমবাৰে নিশা মানুহবোৰ গৈছিল ঠিকেই, কিন্তু পুনৰ মঙলবাৰে পুৱতি নিশাৰে পৰা ভিৰ কৰিলে মন্দিৰ প্ৰাংগণত। সৃষ্টি হ'ল অভাৱনীয় ভিৰ। পুৱা 7 বজাৰ পৰা অভাৱনীয় ভিৰৰ মাজত আঢ়ৈৰ পৰা 3 লাখ লোকে ৰাম মন্দিৰ তথা ৰামলালাক পৰিদৰ্শন কৰিলে। কিন্তু তেতিয়াও বাহিৰত বাকী ৰ'ল কেইবা লাখো লোক। এসময়ত বেৰিকেড ভাঙি ৰাম মন্দিৰ প্ৰৱেশৰ চেষ্টা কৰে ভক্তসকলে। ভিৰ ভাঙিবলৈ ভক্তৰ ওপৰত লাঠি চালনা কৰিবলৈ বাধ্য হয় আৰক্ষী। ৰাম মন্দিৰ দৰ্শনৰ বাবে আছে নিৰ্দিষ্ট সময়, পুৱা 7 বজাৰ পৰা 11:30 বজালৈ আৰু বিয়লি 2 বজাৰ পৰা সন্ধিয়া 7 বজালৈ দৰ্শন কৰিব পাৰিব ৰাম মন্দিৰ। পুৱা 6:30 বজাৰ জাগৰণ বা সিংগাৰ আৰতি আৰু সন্ধ্যা 7:30 বজাৰ সান্ধ্য আৰতিৰ বাবে ল'ব লাগিব অফলাইন বা অনলাইন পাছ। প্ৰয়োজন হ'ব উপযুক্ত পৰিচয় পত্ৰৰো। কিন্তু প্ৰথমে ৰাম মন্দিৰ পৰিদৰ্শনৰ দৌৰত মন্দিৰ প্ৰাংগণত হয়তো কেইবাদিনো ধৰি পৰিলক্ষিত হ'ব এনে প্ৰচণ্ড ভিৰ। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ৰাম মন্দিৰত ভক্তৰ অভাৱনীয় ভিৰ। পুৱতি নিশা 3 বজাৰে পৰা মন্দিৰ দৰ্শনৰ বাবে মন্দিৰ প্ৰাংগণত ভিৰ কৰে হাজাৰ হাজাৰ লোকে। প্ৰচণ্ড শীতকো নেওচি সকলোৰে আশা ৰাম মন্দিৰ দৰ্শন, ৰামলালাৰ আশীষ লোৱা। প্ৰচণ্ড ভিৰ তথা দৰ্শনাৰ্থীক নিয়ন্ত্ৰণৰ বাবে লাঠি চালনা কৰিবলৈ বাধ্য হ'ল আৰক্ষী। সোমবাৰে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হ'ল। প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত ভাগ ল'লে আমন্ত্ৰিত প্ৰায় 8000 অতিথিয়ে। কিন্তু প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বৰে পৰা অযোধ্যাত বাহৰ পাতিছিল কেইবা লাখ লোকে। প্ৰাণ প্ৰতিষ্ঠাৰ পাছতেই সোমবাৰেই মন্দিৰৰ প্ৰাংগণত সমবেত হৈছিল বহু লোক। নিশা ভৰি পৰিছিল মন্দিৰলৈ যোৱা ৰামপথ। কিন্তু ৰাম মন্দিৰৰ সুৰক্ষা বেষ্টনী গঢ়ি তোলা আৰক্ষীয়ে জনালে মঙলবাৰেহে সাধাৰণ লোকৰ বাবে খোলা হ'ব ৰাম মন্দিৰৰ দুৱাৰ। সোমবাৰে নিশা মানুহবোৰ গৈছিল ঠিকেই, কিন্তু পুনৰ মঙলবাৰে পুৱতি নিশাৰে পৰা ভিৰ কৰিলে মন্দিৰ প্ৰাংগণত। সৃষ্টি হ'ল অভাৱনীয় ভিৰ। পুৱা 7 বজাৰ পৰা অভাৱনীয় ভিৰৰ মাজত আঢ়ৈৰ পৰা 3 লাখ লোকে ৰাম মন্দিৰ তথা ৰামলালাক পৰিদৰ্শন কৰিলে। কিন্তু তেতিয়াও বাহিৰত বাকী ৰ'ল কেইবা লাখো লোক। এসময়ত বেৰিকেড ভাঙি ৰাম মন্দিৰ প্ৰৱেশৰ চেষ্টা কৰে ভক্তসকলে। ভিৰ ভাঙিবলৈ ভক্তৰ ওপৰত লাঠি চালনা কৰিবলৈ বাধ্য হয় আৰক্ষী। ৰাম মন্দিৰ দৰ্শনৰ বাবে আছে নিৰ্দিষ্ট সময়, পুৱা 7 বজাৰ পৰা 11:30 বজালৈ আৰু বিয়লি 2 বজাৰ পৰা সন্ধিয়া 7 বজালৈ দৰ্শন কৰিব পাৰিব ৰাম মন্দিৰ। পুৱা 6:30 বজাৰ জাগৰণ বা সিংগাৰ আৰতি আৰু সন্ধ্যা 7:30 বজাৰ সান্ধ্য আৰতিৰ বাবে ল'ব লাগিব অফলাইন বা অনলাইন পাছ। প্ৰয়োজন হ'ব উপযুক্ত পৰিচয় পত্ৰৰো। কিন্তু প্ৰথমে ৰাম মন্দিৰ পৰিদৰ্শনৰ দৌৰত মন্দিৰ প্ৰাংগণত হয়তো কেইবাদিনো ধৰি পৰিলক্ষিত হ'ব এনে প্ৰচণ্ড ভিৰ। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।